বিরতির পিছত আমি পুনৰ উভতি আহিছো প্ৰতিদিন পাঠশালাৰ সমাজ বিজ্ঞানৰ শ্ৰেণীটোলৈ। আমি অৰ্থনৈতিক ভূগোল সম্পৰ্কে আলোচনা কৰিলোঁ কিছু কথা। এতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ অৰ্থনৈতিক ভূগোলৰ শাখা। অৰ্থনৈতিক ভূগোলৰ সাতটাকৈ শাখা আছে। তাৰে প্ৰথমটোক আমি ক'ব পাৰোঁ কৃষি ভূগোল, কৃষি ভূগোল। আৰু দ্বিতীয়টোক ক'ব পাৰোঁ উদ্যোগিক ভূগোল, তৃতীয়টোক ক'ব পাৰোঁ সম্পদ ভূগোল, চতুৰ্থটোক ক'ব পাৰোঁ পৰিবহণ ভূগোল, পঞ্চমটোক ক'ব পাৰোঁ বজাৰ ভূগোল, ষষ্ঠটোক ক'ব পাৰোঁ আমি পৰিকল্পনা আৰু উন্নয়ন ভূগোল, পৰিকল্পনা আৰু উন্নয়ন ভূগোল, আৰু একেবাৰে শেষত আমি ক'ব পাৰোঁ পৰ্যটন ভূগোল। এই সাতোটা শাখা অৰ্থনৈতিক ভূগোলৰ বাবে অতি গুৰুত্বপূৰ্ণ শাখা। কৃষি, উদ্যোগ, সম্পদ, পৰিবহণ, বজাৰ, পৰিকল্পনা আৰু উন্নয়ন, পৰ্যটন, নামটোতে ইয়াৰ অৰ্থবোৰ নিহিত হৈ আছে, তোমালোকে ধৰিবই পাৰিছা। তথাপিও আমি কৃষি ভূগোলৰ ক্ষেত্ৰত কি কথা বা উদ্যোগিক ভূগোলৰ ক্ষেত্ৰত কি কথা আছে সেইবোৰ কথা আমি অলপ আলোচনা কৰিব লাগিব। যে কৃষি ভূগোলত কৃষি সম্পৰ্কীয় বিভিন্ন কথা আৰু সেই কৃষিৰ উৎপাদন প্ৰক্ৰিয়া, তাৰ লগত বজাৰৰ বিভিন্ন সূত্ৰ, তোমালোকে আচৰিত হ'বা যে তাত কিছুমান সূত্ৰও আছে যিবোৰ আমাৰ আলোচ্য বিষয় নহয়, তোমালোকৰ পাঠ্যক্ৰমত নাই, কিন্তু ইমান এটা বিস্তৃত শাখা কৃষি ভূগোল যে সেই বিষয়টো কৃষি ভূগোল বুলি পেলাই আমি এটা বিষয় এটা আলোচনা কৰিব পাৰোঁ অকল এটা শিৰোনাম লৈ পেলাই। যে কৃষিৰ লগত যে কৃষিৰ উৎপাদনেই অকল জড়িত হৈ থাকে তেনেকুৱা নহয়, কৃষিভূমিৰ আকাৰ, কৃষিভূমিৰ বজাৰ, কৃষি উৎপাদিত সামগ্ৰীৰ বজাৰ, কৃষিভূমিৰ বজাৰ নহয় দেই, কৃষি উৎপাদিত সামগ্ৰীৰ বজাৰ, আমদানি ৰপ্তানি, কৃষিজাত সামগ্ৰীৰ আমদানি ৰপ্তানি আদি সকলো কথা এই কৃষি ভূগোলত আলোচনা কৰা হয়। তাৰপিছত আহিলে উদ্যোগিক ভূগোল। উদ্যোগিক ভূগোলত আকৌ উদ্যোগ সম্পৰ্কীয় কথাবোৰ আলোচনা কৰা হয়। একেবাৰে সহজকৈ আমি সেইদৰে ক'ব পাৰোঁ যে উদ্যোগ সম্পৰ্কীয় সকলো উদ্যোগ সম্পৰ্কীয় কথা উদ্যোগিক ভূগোলত আলোচনা কৰা হয়। কিন্তু ইয়াতো উদ্যোগৰ আকাৰ কেনেকুৱা, তাত কি ধৰণৰ বিনিয়োগ কৰা হ'ব, তাত উদ্যোগৰ লগত জড়িতও সূত্ৰ আছে আৰু সেই সূত্ৰসমূহো তাত প্ৰযোজ্য হয়, কিছুমান সূত্ৰ আছে, আৰু সেই উদ্যোগত উৎপাদিত সামগ্ৰীৰ বজাৰ, আমদানি ৰপ্তানি, ইয়াতো আমদানি ৰপ্তানি আদি সকলো কথা কৰা হয় এই উদ্যোগিক ভূগোলত আলোচনা কৰা হয়। তাৰপিছত আহিলে সম্পদ। সম্পদৰ আকাৰ, সম্পদ কি ধৰণে ব্যৱহাৰৰ উপযোগী কৰি তোলা হয়, তাৰপিছত আকৌ সম্পদৰ বিভিন্ন বৈশিষ্ট্য, তাৰ লগত জড়িত কিছুমান কথা, কিছুমান গুৰুত্বপূৰ্ণ ধাৰণা এই সম্পদ ভূগোলত আলোচনা কৰা হয়। তাৰপিছত আহিলে পৰিবহণ ভূগোল। যে তোমালোকে জানাই যে কিছুমান সামগ্ৰী উৎপাদন হ'ল, কৃষিজাতই হওক বা উদ্যোগজাত সামগ্ৰীয়ে হ'ল, সেইবিলাক যদি বজাৰৰ কাৰণে আমি লৈ যাব নোৱাৰোঁ তেতিয়াহ'লে সেই সামগ্ৰীবিলাকে বজাৰ দখল কৰিব নোৱাৰে আৰু তেতিয়া সেইবিলাকৰ ক্ষেত্ৰত বিভিন্ন সমস্যাৰ সৃষ্টি হয়। এই পৰিবহণ ভূগোলত আকৌ কি কৰা হয়, যে উৎপাদিত সামগ্ৰীৰ বজাৰলৈকে যিটো এটা প্ৰক্ৰিয়াৰ জৰিয়তে আগবঢ়া হয় আৰু সেই কথাসমূহ পৰিবহণে যে ভূগোলত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে, সেই সকলো কথা এই পৰিবহণ ভূগোলত ব্যৱহাৰ কৰা হয়। আৰু পৰিবহণ ব্যৱস্থাৰনো প্ৰকাৰ কি কি, বিভিন্ন প্ৰকাৰ আছে পৰিবহণ ব্যৱস্থাৰ, সেই পৰিবহণ ব্যৱস্থাৰ প্ৰকাৰ, ইয়াৰ লগত জড়িত বিভিন্ন কাৰক, কিছুমান কাৰক জড়িত হৈ আছে পৰিবহণ ব্যৱস্থাৰ লগত জড়িত বিভিন্ন কাৰক, সেই কাৰকবোৰৰ লগতে সম্পদৰ বিতৰণ, সম্পদৰ উৎপাদন আদি সকলো কথা পৰিবহণ ভূগোলত আলোচনা কৰা হয়। আৰু তাৰ পিছৰ পঞ্চম শাখাটো হ'ল বজাৰ ভূগোল। বজাৰ ভূগোল কি, যে বজাৰ স্থাপনৰ প্ৰয়োজনীয়তা, এখন যিকোনো এখন বজাৰ স্থাপনৰ প্ৰয়োজনীয়তা আৰু তাৰ লগত জড়িত আনুষংগিক কথাবোৰ বজাৰ ভূগোলত আলোচনা কৰা হয়। যে তাতো বজাৰতো কিছুমান পৰিকল্পনাৰ প্ৰয়োজন হয়, এনেই এখন বজাৰ সৃষ্টি হ'লেই যে তাৰ সেই সম্পৰ্কে আলোচনা কৰিলেই যে বজাৰ ভূগোলৰ কথা সম্পূৰ্ণ হ'ব সেয়া নহয়, বজাৰৰ বিভিন্ন বজাৰৰ কি কৰা হয়, বজাৰসমূহৰ বিভিন্ন প্ৰকাৰ আৰু তাৰ লগত বজাৰৰ বিভিন্ন সামগ্ৰীৰ বিতৰণ আৰু ইয়াৰ লগত জড়িত কিছুমান কথা বজাৰ ভূগোলত আলোচনা কৰা হয়। পৰিকল্পনা আৰু উন্নয়ন ভূগোলত আৰু কিছুমান নিৰ্দিষ্ট লক্ষ্য আৰু উদ্দেশ্য,
किसुमान निर्दिष्ट भूगोलर निर्दिष्ट लक्ष्य और उद्देश्य सम्पर्के एटा निर्दिष्ट बछरत जी धरणर आँचनी तैयार करा हय हे आँचनी बिलाकक कि बुली कोवा हय परिकल्पना बुली कोवा हय आरु हे सम्पर्कीय परिकल्पना आरु तार लगत जड़ित जी जी उन्नयन उन्नयन माने कि तार लगत हे परिकल्पनाक आगबढ़ाय लै जोवार जेतु पथ बा आगबाढ़ी गई हुआ एटा उद्देश्य उपनीत हुआर जेतु पथ हे सकलोबुर कथा এই পরিকল্পনা উন্নয়ন ভূগোলত আলোচনা করা হয় আর একেবারে শেষত হল পর্যটন ভূগোল। পর্যটন ভূগোলটো এটা বর্তমান অতি জনপ্রিয় এটা ভূগোলের এটা শাখা রূপে পরিগণিত হয়েছে যে পর্যটন ভূগোলত পর্যটন সম্পর্কীয় সকল কথা আলোচনা করা হয় যে পর্যটন সম্পর্কীয় সকল কথা মানে কি পর্যটন তার লগত ইয়ার বিকাশ কেনেদরে বিকাশ হব ধৰা কিছুমান কীৰ্তিচিহ্ন আছে সেইবিলাকৰ বিকাশ কেনেদৰে হ'ব কিছুমান খনিজ সম্পদবোৰ যদি উদঘাটন কৰিবলগীয়া হয় সেই সম্পদবিলাক উদঘাটন কৰি কেনেদৰে সেইবিলাক কামত লগোৱা হ'ব সেই সকলোবোৰ কথা পৰ্যটন উদ্যোগত পৰ্যটন ভূগোলত আলোচনা কৰা হয় আৰু ইয়াত এই পৰ্যটন ভূগোলত পৰ্যটন বিভাগৰ উন্নয়নৰ লগতে তাৰ লগত জড়িত কিছুমান কথা যেনেকৈ পৰ্যটন সম্পৰ্কেও কিছুমান পৰিকল্পনা আছে আৰু সেই পৰিকল্পনাসমূহ য'ত আলোচনা কৰা হয় তাক কি বুলি কোৱা হয় পৰ্যটন ভূগোল বুলি কোৱা হয় এতিয়া তোমালোকে বুজি পাইছা নিশ্চয় যে অৰ্থনৈতিক ভূগোলৰ 7টা শাখা আছে আৰু সেই 7টা শাখা হ'ল কৃষি ভূগোল উদ্যোগ গীত ভূগোল সম্পদ ভূগোল পরিবহন ভূগোল বজার ভূগোল পরিকল্পনার উন্নয়ন ভূগোল আর তারপিছত হল পর্যটন ভূগোল এই কেটা হচ্ছে ভূগোলের শাখা গতিকে অর্থনৈতিক ভূগোলের এই শাখাকেটার পিছত আমি আহিব লাগিব সম্পদলৈকে